মিশ্র রশ্মি মহাদয় ভবিষ্যদেব নমো নম ওম হতাহুর হয়গ্রীব মুরারি মধুসূদনা মণিভূতে কীতাবাস হস্তঘরে নমস্কৃতে সকলকে স্বাগতম জানাইছো মোর ইউটিউব চ্যানেল রচনার বিভিন্ন হিতানলৈ। প্রিয় দর্শক সকল, আজি মই উপস্থিত আছো এটা মন্দিরের সম্মুখত। আৰু এই মন্দিৰটি আচলতে মোৰ লগতে আজি আমাৰ ঘৰৰ আটাইখিনি পৰিয়াল আহিছোঁ এই মন্দিৰটি দৰ্শন কৰিম বুলি। যিহেতুকে আজি এই মন্দিৰটি আমি দৰ্শন কৰিম ভাবিলোঁ, এই ভিডিঅ'ৰ জৰিয়তে আপোনালোককো এই মন্দিৰটি এবাৰ দেখাব পাৰিলে, দৰ্শন কৰাব পাৰিলে নিশ্চয় ভাল লাগিব। এয়া হ'ল মন্দিৰৰ সমুখভাগ, আৰু সমুখভাগতে আছে এটা খুব ডাঙৰকৈ পুখুৰী, যিটো পুখুৰীয়ে যুগ যুগ ধৰি মানুহৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ আহিছে। আপোনালোকক দেখাইছোঁ সেই পুখুৰীটি, যিটো পুখুৰীত বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ মাছৰ লগতে ইয়াত আমাৰ হেৰাই যাব ধৰা কাছসমূহ ইয়াত পোৱা যায়। এই মন্দিৰৰ বিশেষ আকৰ্ষণ হ'ল আচলতে এই পুখুৰীটো, আৰু এই পুখুৰীটোত থকা কাঠখিনি আপোনালোকক দেখাবৰ কাৰণে মই যত্ন কৰিছোঁ, এইখিনি আপোনালোকক দেখাইছোঁ। এইটো হ'ল মন্দিৰটিৰ বিশেষ আকৰ্ষণ, পুখুৰীটো আৰু পুখুৰীত থকা এই কাঠসমূহ আপোনালোকক দেখাবৰ কাৰণে যত্ন কৰিছোঁ। এইটো এবাৰ লাৰিবৰ কাৰণে, জীৱনত প্ৰথমবাৰ লাৰিছোঁ এই কাছ। এই মন্দিৰৰ পৰ্যটকসকলৰ বিশেষ আকৰ্ষণ এয়া হ'ল কাছ। এই পুখুৰীতে সমূহ দৰ্শনাৰ্থীয়ে ইয়াত ভৰি হাত ধুই মন্দিৰটোলৈ সোমাই যায়, আৰু এই ভৰি হাত ধুবৰ অহাৰ সময়তে পৰ্যটকে নিৰীক্ষণ কৰে এই কাছ আৰু মাছসমূহ। এই কাছসমূহক বিভিন্নজনে বিভিন্ন ধৰণে খাদ্য দি আহিছে, আৰু খাদ্য দিয়াৰ সময়তে এই কাছসমূহ বা মাছবোৰ এনেকৈ পাৰলৈ ষ্টেপসমূহলৈ উঠি আহে। আমিও এই বৃহৎ পুখুৰীটিত এবাৰ ভৰি হাত ধুলোঁ, আৰু মাছ কাছৰ লগতে ইয়াৰ পৰিৱেশ, প্ৰাকৃতিক পৰিৱেশটি আমি দৰ্শন কৰিলোঁ। আৰু এতিয়া আমি পূজাৰ কাৰণে আগবাঢ়িম। এই আটাইখিনি পৰিয়াল আপোনালোকক দেখাইছোঁ, আচলতে খুবেই ভাল লাগিছিল। বহুদিনৰ মূৰত মন্দিৰলৈকে আহিছিলোঁ, আৰু পৰিয়ালখিনি প্ৰায়ে আছে যিহেতুকে ভাল লাগিছে যথেষ্টখিনি। আৰু বাকীখিনি আপোনালোকক দেখাই আছোঁ, এতিয়া আমি পূজাৰ কাৰণে আগবাঢ়িম। মন্দিৰৰ সমুখভাগতে থকা এই ফুলৰ দোকানখনৰ পৰাই আমি পূজাৰ বাবে যাৱতীয় যিখিনি সামগ্ৰী দৰকাৰ সেইসমূহ ইয়াতে ক্ৰয় কৰিলোঁ, আৰু এয়া আমি আটাইখিনিয়ে ল'লোঁ। ইয়াত আচলতে ফুলৰ মালা ঘি চাকিকে ভিতৰ কৰি ইয়াত বিশেষভাৱে অৰ্পণ কৰা হয় তুলসীৰ মালা, আৰু এই তুলসীৰ মালা দিয়াৰ কাৰণটো হ'ল, যদিহে আপোনাৰ স্কিনত বিশেষ কাৰণবশতঃ শালমইনাজাতীয় এনেকুৱা ধৰণৰ প্ৰব্লেম হয়, তেতিয়া সভক্তিৰে যদি তুলসীৰ মালা এডাল এই মন্দিৰত আমি অৰ্পণ কৰোঁ, তেতিয়া অতি সোনকালে আমি ইয়াৰ পৰা পৰিত্ৰাণ পাওঁ বুলি প্ৰবাদ আছে। গতিকে আমিও প্ৰত্যেকজন ব্যক্তিয়ে একোডালকৈ তুলসীৰ মালা কিনিছিলোঁ, আৰু ঘিৰ চাকি আৰু প্ৰয়োজনীয় যিখিনি সামগ্ৰী দৰকাৰ হয় সেই আটাইখিনি লৈ এয়া মন্দিৰলৈ আগবাঢ়িছোঁ। মন্দিৰলৈ আগবঢ়াৰ ৰাস্তাটো যথেষ্টখিনি দীঘল হয়, এয়া ষ্টেপসমূহ আপোনালোকে দেখিছে, যথেষ্ট ষ্টেপ বগাই বগাই আমি এই মন্দিৰলৈকে উঠিব লাগে। খুব ভাগৰুৱা অনুভৱ কৰিছোঁ এই মুহূৰ্তত, আৰু প্ৰত্যেকজন দৰ্শনাৰ্থীয়ে অৱশ্যে ৰৈ ৰৈ আহিব লগা হৈছে যথেষ্টখিনি, যিহেতুকে উঠিব লগা হয়। এয়া আমাৰ আটাইখিনি পৰিয়ালো ইয়াত বহিছে, এয়া আপোনালোকক দেখাইছোঁ। সৰু সৰু বাচ্চা আছে যিহেতুকে সকলোৱে এবাৰ জিৰণি লৈছোঁ এনেকৈ। আচলতে আজিৰ দিনটোত যথেষ্ট তাপমাত্ৰা হোৱা হেতুকে ইয়াৰে ষ্টেপসমূহ যথেষ্টখিনি গৰম হৈ গৈছে, আৰু খালী ভৰিৰে ইয়াত আহিব লাগিব, জোতা চেণ্ডেল ওপৰলৈকে আনিব নিদিয়ে, সকলোৰে জোতা চেণ্ডেলসমূহ তলত ৰাখিব দিয়ে, আৰু সেয়েহে আমিও খালী ভৰিৰে আহি এই ষ্টেপসমূহ বগাই বগাই ওপৰলৈকে আহি আছোঁ। আৰু এই গৰম ষ্টেপত ভৰিখন দিয়াৰ লগে লগে এনেকুৱা পুৰণি ধৰে, এনেকুৱা পুৰে, আচলতে সৰু বাচ্চাও আছে, সিহঁতৰ যথেষ্টখিনি কষ্ট হৈছে, তথাপিতো আমি আহি আছোঁ। এয়া প্ৰায় আমি হোৱাৰ উপক্ৰম হৈছোঁ, আৰু অকণমান গ'লেই আমি পাই যাম। এয়া গেট আপোনালোকক দেখাইছোঁ,
ষ্টেপসমূহ বগাই বগাই আহি এয়া মেইন তোৰণটো আপোনালোকক দেখাইছোঁ। তোৰণৰ সমুখভাগ পাইছোঁ আৰু আমাৰ মাজু ভণ্টিৰ সৰু বাচ্চাজনীয়ে, আচলতে তাইৰ বয়স এতিয়া প্ৰায় 5 বছৰমান হৈছে, তাই হাতেৰে ষ্টেপবোৰ বগাই বগাই আহিছে। যথেষ্ট কষ্ট কৰি যদিও আমি আহিছোঁ, তথাপিতো আমাৰ এই সময়ত মেইন তোৰণটো পাই যথেষ্টখিনি ভাল লাগিছে। এয়া হ'ল মন্দিৰটি, মেইন মন্দিৰটি আপোনালোকক বাহিৰৰ পৰা দেখাইছোঁ। এয়া হ'ল বাহিৰৰ পৰা আপোনালোকক দেখুওৱা এটা ভিউজ মন্দিৰটিত। এয়া মন্দিৰৰ সমুখভাগ আৰু এয়া খুব সুন্দৰকৈ তেওঁলোকে ভৰিয়ে হাতে পানী ল'বৰ কাৰণে সুব্যৱস্থা ৰাখিছে। আমি ইয়াতে হাত ভৰি ধুলোঁ, যদিও তলত ধুই আহিছিলোঁ, আকৌ এবাৰ ধুলোঁ ইয়াতে। এয়া আগবাঢ়িছোঁ মন্দিৰটিলৈ, মন্দিৰৰ পৰিৱেশটি আপোনালোকক দেখাইছোঁ। শ মানুহে ভৰি পৰিছে এই মন্দিৰত। আচলতে এই মাহটো হ'ল শাওন মাহ আৰু শাওন মাহত বিশেষকৈ মন্দিৰসমূহত দৰ্শনাৰ্থীৰ ভিৰ বহুত বেছি দেখা যায়। আপোনালোকক দেখাইছোঁ মন্দিৰৰ ভিতৰৰ কিছু পৰিৱেশ। বিভিন্ন প্ৰান্তৰ পৰা, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহি উপস্থিত হৈছে এই মন্দিৰত। ধূপ ধূনা আৰু ঘিৰ চাকিৰ সৈতে এয়া আমাৰ পৰিয়ালখিনি। প্ৰাৰ্থনা জনাইছোঁ ঘৰৰ আটাইলৈ আৰু প্ৰাৰ্থনা জনাইছোঁ সকলো দেশ বাকীলৈ। নমস্তে, রশ্মি মহোদয় হয়েশ্বরেব নমো নম ওম হতাহুর হয়গ্রীব মুরারি মধুসূদনা মণিভূতে কীতাবাস হস্তাভরে। সকল আজি মই উপস্থিত আছোঁ হাজৰ মাধৱ মন্দিৰত। বৰ্তমান উপস্থিত আছোঁ আৰু সেই মন্দিৰৰ পৰাই আপোনালোকক দেখাব গৈ আছোঁ এই মন্দিৰটিৰ বিষয়ে। এই মন্দিৰৰ কাৰণে লৈছোঁ এইখিনি বস্তু। আচলতে ইয়াতে আমি দিব পাৰোঁ তুলসীৰ মালা। ইয়াতে যদিহে আপোনালোকৰ স্কিনত কিবা প্ৰব্লেম হয়, তেতিয়া কোৱা আছে যে, প্ৰবাদ আছে যে, যদিহে আমি তুলসীৰ মালা এই মন্দিৰত অৰ্পণ কৰোঁ তেতিয়াহ'লে খুব সোনকালে আৰোগ্য পোৱা যায়। গতিকে এয়া আমি মন্দিৰত দিবৰ কাৰণে লৈছোঁ তুলসীৰ মালা আৰু কিছু কিছু বস্তু লৈছোঁ আৰু চাকিও আছে, ঘি চাকি আছে। গতিকে আমি এইখিনি লৈ এই মন্দিৰৰ এবাৰ দৰ্শন কৰিব পাৰিছোঁ আৰু থাকিলে আপোনালোকক এই মন্দিৰৰ এই ভিডিঅ'ৰ জৰিয়তে নিশ্চয় আৰু এয়া হ'ল আমাৰ মইনা চৰাইটো। তাইও প্ৰাৰ্থনা জনাবৰ কাৰণে এনেকৈ ফুল আৰু চাকি হাতত লৈ আছে। আৰু সন্মুখত এয়া হ'ল মেইন মন্দিৰটোলৈ সোমাই যোৱা তোৰণটি। আৰু ভিতৰলৈকে যিহেতুকে মোবাইল নিয়াৰ কোনো এলাউ নাই বা ভিডিঅ' কৰা এলাউ নাই, গতিকে বাহিৰৰ পৰাই আপোনালোকক দেখাইছোঁ মূল তোৰণটি। আৰু ভিতৰৰ যিমানখিনি দৃশ্য মই দেখাব পাৰোঁ আপোনালোকক মুখ কৰি দেখাইছোঁ। ভিতৰৰ ফালে অৱশ্যে অলপ আন্ধাৰ, চাকিখিনি জ্বলি আছে আৰু এটা লাইট আছে, যিহেতুকে সম্পূৰ্ণ পোহৰকৈ দেখাব নোৱাৰি। আৰু বহুত ভক্তই বাহিৰতে এনেকৈ প্ৰাৰ্থনা জনাইছে। আৰু এইখিনিতে আমিও গৈ স্থাপনাখনত এবাৰ সেৱা কৰি আহোঁ আটাইকেইজনে। প্ৰিয় দৰ্শকসকল, প্ৰাৰ্থনা কৰি হৈ যোৱাৰ পিছত এই আপোনালোকক দেখাইছোঁ হাজোৰ হয়গ্ৰীব মাধৱ মন্দিৰৰ স্থাপনা ভাগ। ভিতৰত যিহেতুকে যথেষ্টখিনি এন্ধাৰ হয়, গতিকে বাহিৰৰ পৰাই মই আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিলোঁ হয়গ্ৰীব মাধৱ মন্দিৰৰ এই স্থাপনা ভাগ। নিশ্চয় ভাল পাইছে আপোনালোকে। আৰু এই মন্দিৰটি দৰ্শন হোৱাৰ পিছত ইয়াতে লাগি থকা আমি লক্ষ্মী মন্দিৰত এবাৰ সোমালোঁ। আৰু এই লক্ষ্মী মন্দিৰত সোমাই এপাক সেৱা জনালোঁ আই লক্ষ্মী দেৱীক। এইটো হ'ল হয়গ্ৰীব মাধৱ মন্দিৰৰ মেইন মন্দিৰটি। আৰু এই মন্দিৰৰ পিছতেই আছে লক্ষ্মী মন্দিৰ। আৰু এই লক্ষ্মী মন্দিৰত এতিয়া আমি সেৱা জনাম। আৰু এই সেৱা জনোৱাৰ মুহূৰ্ততে আপোনালোকক দেখাবৰ কাৰণে যত্ন কৰিছোঁ আই লক্ষ্মীৰ এই মন্দিৰটি। এইটো হ'ল আই লক্ষ্মীৰ মন্দিৰ। এয়া আমাৰ পৰিয়াল আই লক্ষ্মীক সেৱা জনায়
বাহিৰলৈ ওলাই আহিছে আৰু ভিতৰৰখিনি মই এপাক আপোনালোকক দেখাবৰ কাৰণে যত্ন কৰিম। এয়া হ'ল ভিতৰৰ ভাগ, শ্ৰী শ্ৰী লক্ষ্মী আইৰ ভিতৰৰ অংশ এয়া মই দেখাইছোঁ, মন্দিৰৰ ভিতৰৰ অংশ মই দেখাইছোঁ। এয়া আমাৰ টিকলি আৰু পৰিয়ালবৰ্গ আমাৰ, আৰু ইয়াতো এটা সেৱা জনালোঁ আই লক্ষ্মীক, সকলোৰে হৈ এটা সেৱা জনালোঁ আৰু সেৱা জনাই এয়া বাহিৰলৈ ওলাই আহিছোঁ। আচলতে নিৰ্মালী হিচাপে মই এটা পদুম ফুল গ্ৰহণ কৰিলোঁ, এয়া পদুম ফুল আই লক্ষ্মীৰ, যিহেতুকে পদুম ফুল খুবেই প্ৰিয় হয়, গতিকে এই আই লক্ষ্মীৰ পদুম ফুলপা মই নিৰ্মালী হিচাপে গ্ৰহণ কৰিলোঁ আৰু এই বাহিৰৰ পৰিৱেশ আপোনালোকক ওলাই আহি দেখাইছোঁ। এটা সুন্দৰ পৰিৱেশ এই মন্দিৰৰ, প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এটি মন্দিৰ। এয়া মাধৱ মন্দিৰটিৰ চাৰিওফালে মই এপাক আপোনালোকক কেমেৰাটো ঘূৰাই দেখাইছোঁ ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্যসমূহ দেখাবৰ কাৰণে। এইখিনিতে আপোনালোকক কৈ থৈছোঁ, যদিহে আপোনালোকে নৈবদ্য হিচাপে বুটমুখ লৈ যায় তেতিয়াহ'লে খুব সযতনে লৈ যাব। ইয়াত যথেষ্ট পৰিমাণৰ বান্দৰ দেখা যায় আৰু সেই বান্দৰবিলাকেই আপোনাৰ হাতৰ পৰা সেই বুটমুখবোৰ থপিয়াই থপিয়াই লৈ যায়। প্ৰিয় দৰ্শকসকল, আমি যিহেতুকে ফুৰিবৰ কাৰণে গৈছিলোঁ, মন্দিৰো দৰ্শন কৰিলোঁ আৰু লগতে সৰু ল'ৰা ছোৱালীখিনিক এপাক ঘূৰাই ফুৰাই লৈ আহিলোঁ। আৰু এই ঘূৰিব ফুৰিব যোৱা মানেই হ'ল দুই একপি ফটো তোলা বা চেলফি লোৱা এনেকুৱা ধৰণৰ, গতিকে আমিও কেইখনমান চেলফি লৈছিলোঁ আৰু সেই চেলফিকেইখনৰ কিছু কিছু অংশ আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছোঁ। আচলতে চেলফি বা ফটো লোৱাখিনি এটা মনৰ চখ বুলি কোনো কথা নাই, এয়া হ'ল এখন এখন জীয়া স্মৃতি বা জীয়া ডায়েৰী। এই যিখিনি সময় আমি পাৰ কৰিলোঁ, যিটো দিনত আমি যিখিনি সময় পাৰ কৰিলোঁ, সেয়া এটা এই চেলফি বা এখন ফটোৰ জৰিয়তে ইয়াক জীয়াই ৰখা হয়, ইয়াক স্মৃতিপটত অটুট ৰখা হয়, স্মৃতি হিচাপে ৰোমন্থন কৰা হয় আমাৰ পিছৰ সময়খিনিত। গতিকে এইবোৰ কাৰণতে দুই এখন কেতিয়াবা চেলফি তোলা হয়, ফটো তোলা হয়, আৰু এইখিনি জীয়াই ৰাখিবৰ কাৰণে আজি ভিডিঅ'ৰ জৰিয়তেও এই চেলফিখিনি আৰু ফটোখিনি এই ভিডিঅ'ৰ লগত সংলগ্ন কৰিলোঁ। আপোনালোকেও কেতিয়াবা যদি ক'ৰবাত যায়, নিশ্চয় এই চেলফি বা ফটো তুলি আপোনালোকৰ সময়খিনি ধৰি ৰাখিবৰ কাৰণে যত্ন কৰিব। ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে কমেণ্টত জনাব। পুনৰ এনেকুৱা ধৰণৰ নতুন ভিডিঅ'ৰ সৈতে লগ হোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈকে নমস্কাৰ।